হাই, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল পল্লৱী মেধি অফিচিয়েল। কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল চাগে, আৰু মোৰো ভালেই। আজি কি জানেনে, মোৰ কালি শ্বুটিং আছে, গানৰ শ্বুট আছে, আৰু তাৰ কাৰণে মই এতিয়া প্ৰিপেৰেশ্যন কৰি আছো। যেনে প্ৰিপেৰেশ্যন মানে বেলেগ একো নহয়, মোৰ কষ্টিউম মই জাপি আছো, আৰু বহুতখিনি কাম থাকে শ্বুটিঙৰ আগত। যেনে কি কয়, কষ্টিউম আমাৰ যোনটো কোৰিঅ'গ্ৰাফাৰ হয় তেখেতক সুধিব লাগে যে গানটো কেনেকুৱা, আৰু গানটো আমালৈ ছিংগাৰে পঠিয়ায়, পঠোৱাৰ পিছত আমি গানটো চাই পেলাই তেনেকৈ কষ্টিউম ল'ব লাগে। তো কালি মোৰ যোনটো গান আছে, শ্বুট, গানৰ শ্বুট আছে, চ' সেইটো হ'ল বিহুসুৰীয়া আধুনিক গীত, খুব ধুনীয়া, খুব সুন্দৰ এটি গীত। চ' মই দেখুৱাম শ্বুটিঙত গৈ পেলাই আপোনালোকক, সেইটো এটা মই বেলেগ ভ্লগ বনাম আপোনালোকলৈ। কিন্তু আজি কি মানে মোৰ এতিয়া শ্বুটিঙৰ কাৰণে মই কষ্টিউম জাপি আছোঁ, তাৰপাছতে কোচ দিছোঁ, আৰু চাওক না মই নেইল পলিচ লগাইছোঁ কি ধুনীয়াকৈ, পিংক কালাৰ। মই নেইলবোৰ সদায় কাটি কাটি থ'ব লাগে, কাৰণ মোৰ বাচ্চা আছে, তাৰ কাৰণে মই নখবিলাক সদায় চুটি চুটি কৰিব লাগে। সি যেতিয়া ডাঙৰ হ'ব তেতিয়া আৰু দীঘল কৰিম, এতিয়া অকণমান অকণমান দীঘল, বেছি দীঘল নহয়। তো এইটো উৎপাত কৰি আছে, কৈ দিয়া হাই হাই, ফ্লাইং কিছ দি দিয়া, দি দিয়া, হাই কোৱা, হাই, দেখিছে সি? তো সি আছে তেনেকেই মোৰ লগত। চ' মই এতিয়া আপোনালোকক দেখুৱাম মোৰ, হাই কৈ দিয়া, তোমাক চবেই ভাল পায় মনু। চ' মোৰ কাপোৰ এতিয়া ইস্ত্ৰি কৰি আছে, মই দেখুৱাম দেই মোৰ কাপোৰখিনি ইস্ত্ৰি কৰি আছে, আৰু মই আপোনালোকক দেখুৱাম এতিয়া কাপোৰখিনি মোৰ কোনে ইস্ত্ৰি কৰি আছে। উইট, কি কৰি আছা? এইয়া কাপোৰ ইস্ত্ৰি কৰি আছে। কিয় ইস্ত্ৰি কৰি আছা তুমি কাপোৰ? কিয় কৰি আছা কাপোৰখিনি ইস্ত্ৰি, কৈ দিয়া। যিহেতু কালি এটা বিশেষ অনুষ্ঠান আছে, বহুদিনৰ মূৰত এটা ব্ৰেক লৈ পেলাই নতুন কাম এটা হাত দিব গৈছে, যাতে সেই কামটো ভাল হওক আৰু গোটেইখিনি যাতে হেৰি কৰিব। কৈ দিয়া মোৰ শ্বুটিং আছে বুলি কৈ দিয়া ডাইৰেক্ট। শ্বুটিংটো জানেই ন, তুমি এগৰাকী এক্ট্ৰেছ হয়, সেইকাৰণে মই কাম বুলিয়ে কৈছোঁ, যাতে তেওঁলোকেও চিন্তা কৰক কি বা নতুন কাম হ'ব পাৰে ন, এটা ছাছপেন্স। নাই, মই অলৰেডি ক'লোৱে চবকে মোৰ শ্বুটিং আছে, এইয়া তেওঁ ইস্ত্ৰি কৰি আছে, মই একেবাৰে পণ্ডিত, কাপোৰ ইস্ত্ৰি কৰিব একেবাৰে নাজানো মই, যি ইস্ত্ৰি কৰিম হৈছে আৰু। মই সদায় এনেকৈ কোচ দি লওঁ আগে, এয়া চাওক মই এনেকৈ কোচ দি লৈছোঁ ধুনীয়াকৈ, তাৰপিছতহে মই ইস্ত্ৰি কৰোঁ, তেতিয়া জাপবিলাক বিৰাট ধুনীয়া হৈ থাকে। তেওঁ ল'ৰা যান ইস্ত্ৰি আছে, নাযাবা তুমি ইপিনে, নাযাবা ইপিনে, নাযাবা, বা বা, তার বার্থডের বেলুন শেষে হওয়া নাই, চাকশন এইবিল বেলুন না। আর এয়া চাওক ইমান কাপড় ইস্ত্রি করব আছে, এইয়া কাপড়বর ইস্ত্রি করব আছে ইমান গিজুর। সো এই কেজুর মো ইস্ত্রি করার পিছতে মই আকো পেকিং করব পারিম। এয়া তেও ইস্ত্রি করে আছে, তো এয়া তেওঁ ইস্ত্ৰি কৰি আছে, মই একচুৱেলি ইস্ত্ৰি কৰিব একেবাৰে নাজানো, জানো আৰু সিমান এটা ভাল নহয়, তেওঁ বহুত ধুনীয়াকৈ ইস্ত্ৰি কৰে, তো মই ক'ৰবাত যাব লাগিলে মোৰ কাপোৰবিলাক তেওঁ ইস্ত্ৰি কৰি দিয়ে ধুনীয়াকৈ, চ' সেইটো আৰু মোৰ কাম কৰি দিয়ে দেই, সেইটো এটা মোৰ কাম কৰি দিয়ে, ক'ৰবাত যাব লাগিলে মোক ইস্ত্ৰি কৰি দিয়ে ধুনীয়াকৈ। বাকী এতিয়া কাপোৰখিনি ইস্ত্ৰি কৰিম, তাৰপাছতে কাপোৰবোৰ ভৰাম, আৰু তাৰপিছত মই অৰ্ণামেণ্টছ দেখুৱাম মই কি কি লৈছোঁ, বেছি বিশেষ একো লোৱা নাই, গানটো বহুত ধুনীয়া হয়, তো তাতে গৈ মই এটা নিউ ব্লগ বনামেই, তাৰে এটা ব্লগ বনাম, এইটো ব্লগ বেলেগ, এইখিনি জাষ্ট মই আজি দিলোঁ যে মোৰ এটা শ্বুটিং আহি আছে, গানৰ শ্বুট এটা আছে, তাৰে কাৰণে মই কেনেকৈ প্ৰিপেৰেশ্যন কৰোঁ সেইটো আপোনালোকক দেখুৱাইছোঁ, বেলেগ একো নহয়। আৰু চবেই তেনেকেই কৰে বুলি মই ভাবোঁ আমাৰ এক্ট্ৰেছবিলাকে, কাৰণ গান বুলি আমি এতিয়া মেগা চিৰিয়েল এখনত সোমালে মানে আমি কোচ দি পেলাই কাপোৰ চাপোৰ লৈ নলওঁ মানে একেলগে, মই মোৰ মোৰ পদ্ধতিটো কৈছোঁ, মই কাপোৰ কেতিয়াও কোচ দি নলওঁ যেতিয়া এখন চিৰিয়েল কৰি থাকোঁ, কাৰণ পুতুককৈ পিন্ধিলেও তাতেই কোচ দি ল'লোঁ। কিন্তু গানত মানে এনেকুৱা হৈ যায়, ঠাণ্ডা দিনত এনেকুৱা হৈ যায় যে সোনকালে আমি গানটো খতম কৰিবই লাগিব, 4টা বাজিল মানে আন্ধাৰ হ'ল, তো সেইটো কাৰণে আমি মানে ঘৰতে এইবিলাক চব ঠিক ঠাক মই বিশেষকৈ মই কৰি লৈ যাওঁ, তেতিয়া কাৰো অসুবিধা নহয়, তো মই তেনেকৈ কৰি লৈ যাওঁ, ঘৰতে কোচ চোচ দি লৈ যাওঁ,
আৰু সেই আৰু এতিয়া তেওঁ ধুনীয়াকৈ ইস্ত্ৰি কৰি আছে। ইস্ত্ৰি কৰাৰ পিছত মই আপোনালোকক দেখুৱাম মই কেনেকৈ জপাওঁ, মানে জাপি জাপি ভৰাওঁ আৰু সেইটোৱে। আৰু আজি নেইল পলিচ লগাইছোঁ, দেখিছে কালাৰটো পিংক কালাৰ, চাওক বেছি ধুনীয়া নহয় মোৰ নেইলবোৰ, তথাপিতো অলপ লগাইছোঁ। ভৰিত লগাব আছে, বাচ্চাটো দিগদাৰ দি থাকাৰ কাৰণে লগাব পৰা নাই, সি শুলে আৰু লগাম যিহেতুকে কালি মোৰ শ্বুট আছেই। তো মই আজিৰ ব্লগটো আপোনালোকক কালি দিম আৰু কালিৰ ব্লগটো মই আপোনালোকক পৰহি দেখুৱাম। তো এইখিনি আৰু এনেকৈ গৈ থাকিব আৰু। আৰু মই বহুত দিনৰ মূৰত, মানে 2 মান্থছৰ মূৰত, 2 মান্থছ ন, 2 মাহ পিছত গান কৰি আছোঁ, 2 মান্থছৰ মূৰত মই আকৌ গান কৰি আছোঁ। বাচ্চাটোলৈ অসুবিধাও হয়। মোৰ চিৰিয়েলো আহিছে, আপোনালোকে বহুতে সুধি আছে যে বা আপুনি চিৰিয়েল নকৰে নেকি, কিন্তু কি হয় জানে, আপাৰ আচামত যাব লগা চিৰিয়েল যেনেকৈ আপাৰ আচামৰ শ্বুটিঙৰ কাৰণে মোৰ আহিছে 2খনমান, কিন্তু মই কেঞ্চেল কৰিব লগা হৈছে। কাৰণ কিয়, মই বাচ্চাটো লৈ পেলাই মানে আপাৰ আচাম কোনোপধ্যে যাব নোৱাৰোঁ। আপোনালোকে জানে যে মোৰ ভণ্টিৰ বিয়া আহি আছে 1 মাৰ্চত, তো তাই থাকিলেও বেলেগ কথা, তাই থাকিলেও হয়তো মই 3 মান্থছ, 2.5 আঢ়ৈ মান্থছ মই কেতিয়াও বাহিৰত গৈ কাম কৰিব নোৱাৰোঁ, কাৰণ বাচ্চাটো অকণমান ডাঙৰ নোহোৱালৈকে। তো সেইটো কাৰণে একেলগেই কৈছোঁ, মই যি কাম কৰিম এপ্ৰিলৰ পৰা কৰিম, কাৰণ অলৰেডি কথা চলি আছে মানে এতিয়া শ্বুটিঙৰ কাৰণে। তো মই চবকে এটাই কৈছোঁ যে মই যি কৰিম মানে এপ্ৰিলৰ পৰা কৰিম, তেতিয়া মই তাক লৈ যাব পাৰিম, আৰু নহ'লে তাক মই প্লে গ্ৰুপত মানে এপ্ৰিলৰ পৰা এডমিশ্যন দিম। জানুৱাৰীৰ পৰা বহুতে দি আছে, মই নিদিওঁ, কিন্তু এপ্ৰিলমানৰ পৰা দিম। তো তেনেকৈ, আৰু যদিহে গুৱাহাটীত শ্বুটিং হয় মই তেনেকৈহে কৰিব পাৰিম, বেছি দূৰত হ'লে মই যাব নোৱাৰিম তাক এৰি। সেইটো সেইকাৰণে মই আজি এই ভিডিঅ'টোত কৈ দিছোঁ আপোনালোকক যে বহুতে সুধি আছে বা আপুনি শ্বুটিং নকৰে নেকি এতিয়া, নে কেতিয়াকৈ আপোনাৰ নতুন চিৰিয়েল চাব পাম। তো মই ভিডিঅ'টোৰ জৰিয়তে কৈছোঁ মই এদিন দুদিনৰ কাম এতিয়া কৰিব পাৰোঁ, কিন্তু মই লং প্ৰচেছ যেনে মানে মেগা চিৰিয়েল মই কোনোপধ্যে এতিয়া কৰিব নোৱাৰোঁ, এপ্ৰিলমানতহে কৰিম। তো এতিয়া মই এই ভিডিঅ'টো আপোনালোকক দেখুৱাই থাকিম দেই। এই ৰখিব লগা আছে, মানুহজনে ইস্ত্ৰি মাৰিয়ে আছে, কৰি আছে ইস্ত্ৰি। নাই বহা মই কাপোৰত, কি মেখেলাত বহিলো, এই একো নহয় দিয়া, মেখেলাত বহি দিলো মানে। ইস্ত্ৰি কৰি আছে, কেইযোৰ কৰিলা? নাই বহা, নাই বহা, বেছি যোৱা নাই, আছোঁ, ঠিক হৈ আছে, অকণমান বহিছোঁ জানেনে, আৰু অলপমান কৰিব লাগিব বুলি কৈছে মই বহি দিয়াৰ কাৰণে মেখেলাখনত। নাই বহা বেছি, অলপ বহিছোঁ, চোৱা পূৰা ইস্ত্ৰি কৰি আছে আৰু তেওঁ। আৰু আছে, এযোৰ কৰিলা, এযোৰ দুযোৰ, আৰু এযোৰ দুযোৰ তিনিযোৰ আছে তোমাৰ। আৰু একচুৱেলি মোক কৈছিলে কোৰিঅ'গ্ৰাফাৰে যে বা চুৰিদাৰ এযোৰ আৰু চাদৰ মেখেলা দুযোৰ, কিন্তু মই কি জানেনে, সদায় এক্সট্ৰাকৈ দুযোৰ তিনিযোৰ লৈ লওঁ, কাৰণ কোৰিঅ'গ্ৰাফাৰ কিবা কাৰণত পচন্দ নহ'বও পাৰে, সেইটো কাৰণে মই এক্সট্ৰাকৈ লৈ লওঁ, মানে যোনযোৰ পচন্দ হয় সেইযোৰে পিন্ধি দিওঁ। তো তিনিযোৰমান ল'লে, এক্সট্ৰাকৈ তিনিযোৰমান লৈ লওঁ, তেওঁলোকক সোধোঁ যে কোনযোৰ ভাল লাগিছে, তেতিয়া সেইযোৰ আৰু হৈ যায় আৰু পিন্ধি দিওঁ। কামটো মোৰ বাৰে ইস্ত্ৰি, সেইটোৱে সেইখিনিতো কৰিবই লাগিব ন, সেইখিনিতো কৰি দিবই লাগিব, বেলেগ কামটো মোক কৰি নিদিয়ে, কাৰণ অফিচৰ পৰা আহি পাই ইমান লেটকৈ। আজি মানে মই ফোন কৰি আছোঁ, মোৰ কাপোৰ ইস্ত্ৰি কৰিব লাগে, কালি মোৰ ৰাতিপুৱা শ্বুটিং আছে। অঁ কৰি দিছে আৰু মানুহজনে আহি পেলাই অফিচৰ পৰা, না হোম মিনিষ্ট্ৰীৰ আদেশ পালনটো কৰিবই লাগিব। মই জোৰত কৈ দিয়া, হোম মিনিষ্ট্ৰীৰ আদেশ হয় পালনটো কৰিবই লাগিব, হয়নে নহয়? এই বেলেগ যে একো নুশুনে দেই, ইমান একো কথা নুশুনে, এইটোৱে যি শুনে জানেনে, মই ক'ৰবাত গ'লে মানে মোক কাপোৰযোৰ ইস্ত্ৰি কৰি দিয়ে ন। তো এনেকৈ দেখুৱাই থাকিম, কাপোৰখিনি ইস্ত্ৰি কৰাৰ পিছত মই জাপিম, আৰু অৰ্ণামেণ্টছ কিবা কিবি অলপ অলপ লৈছোঁ আপোনালোকক দেখুৱাম। লেটো হ'ল জানে, আমি ভাত খাবও হ'ল মানে। তো এওঁ আজি কেইটা বজাত কাপোৰ ইস্ত্ৰি কৰে মই নাজানো আৰু, কেইটা বাজে, কেইটা বাজিব যিমান সময় হৈছে তাতকৈ তুমি আৰু 1.5-2 ঘণ্টা আৰু যোগ কৰি থৈ দিয়া। অ' মা, 5 যোৰ কাপোৰ 1.5 ঘণ্টা, 5 যোৰ কাপোৰ 1.5 ঘণ্টা লাগিব বুলি কৈছে, গম পালে? কাম প্ৰফেচনেল ধুবিটো নহয় যে ইস্ত্ৰি তেনেকৈ মাৰিম, হয়নে নহয়? দামী দামী কাপোৰ ফেব্ৰিকবিলাকো বহুত মানে ভাল ফেব্ৰিক হয়, কেনেবাকৈ যদি ইস্ত্ৰিটো বেছি গৰম হৈ যায় আৰু যদি কোচমোচ খাই বেয়া হৈ যায়, এনেই তাতে কোচ দিয়া আছে, আৰু যদি ভাঙি যায়
তো হাতুড়িটো মূৰৰ ওপৰতহে পৰিব এনেকে মানে নহয় মূৰ যদি কাপোৰ জ্বলে হাতুড়িটো তোমাৰ মূৰৰ ওপৰতে পৰিব তাতে সময় লৈ ভাল সময় লৈ লৈ কৰি থকা বেছি দেৰি নকৰিবা কাৰণ ভাত খাব হ'ল মই খুব লাগিব ইপিনে গান আছে মোৰ শ্বুটিং আছে সেই আৰু স্ত্ৰী কৰি আছে এতিয়াও খালি বেছি হ'ব নালাগে আনাডাৰ যিহেতু কাপোৰ আৰু দুযোৰ তিনিযোৰমান আছে তিনি চাৰিযোৰ চ' হাৰ্ডলি হাফ এন আৱাৰ 45 মিনিটছ লাগি যাব আৰু হাফ এন আৱাৰ্ছ লাগিবই গম পালে তাৰপিছতহে মই বিটকেছত এয়া দেখিছা বিটকেছ ওলাই থৈছোঁ এয়া ইয়াতে আৰু কাপোৰ কেইযোৰ ভৰাম এইকেইযোৰ আছে ইস্ত্ৰি কৰিবলৈ ত' তাৰপিছতহে মই বিটকেছত কাপোৰ ভৰাব পাৰিম ইস্ত্ৰি কৰা হ'লে এই আৰু এতিয়া ইস্ত্ৰি কৰি আছে হওক হোৱাৰ পিছত আৰু কালি মই শ্বুটিঙত গৈ আপোনালোকক আজিৰ ভিডিঅ'টো মই আকৌ কৈছোঁ কালিহে মই দিম আপলোড আৰু কালি যোনটো মই শ্বুটিঙত কৰিম সেইটো মই দুদিন পিছত হয় এদিন পিছত দিম কাৰণ মই আজিকালি মানে কি হৈছে ছোৱালীজনী একদম এলেহুৱা হৈছোঁ জানেনে মানে কেনেকুৱা টাইপ হৈছোঁ যে মই বেবীটোৰ লগত অকণমান ব্যস্ত থাকি খুব ভাল পাওঁ ভণ্টি নাছিলে এইকেইদিন ত' তাই মোৰ শ্বুটিং কাৰণে তাই আজি আহিলে কালি যিহেতুকে মোৰ শ্বুটিং আছে তাই আহিলে আজি ত' তাই আৰু কেইদিনমান পিছত আৰু ঘৰলৈ যাব কাৰণ তাইৰো বিয়া আহিছে ঘৰত যাব লাগে সেইটো কাৰণে সেনেকৈয়ে আৰু দিনবোৰ যাব মই এতিয়া সেইকাৰণে তাইও নাই সেইকাৰণে মই শ্বুটিং কৰিব পৰা নাই ত' এতিয়া তাই বিয়া মাৰ্চত চ' মই এপ্ৰিল মানৰ পৰা শ্বুটিং কৰিম আৰু ত' এইটো কথা সকলোকে কৈছোঁ সকলোৱে মোক সুধি থাকে কাৰণে মই আকৌ এবাৰ কৈছোঁ মই এপ্ৰিল মানৰ পৰাহে শ্বুটিং কৰিম এতিয়া যি কৰিম মই হয়তো এদিন দুদিনৰ কাম কিন্তু ৰেগুলাৰ কাম কৰিব লাগিলে যেতিয়া মেগা চিৰিয়েল কৰিম মই তেতিয়া সেইটো এপ্ৰিল মানৰ পৰাহে কৰিম ঠিক আছে তেতিয়াহ'লে এইটো ব্লগ মই আপোনালোকক দেখুৱাই যাম চাই থাকক মানুহজনে ইস্ত্ৰি কৰি দিলে বহুত দেৰি হৈ গ'ল এতিয়া শুবলৈও হ'ল বেবী অলৰেডি শুয়েই গৈছে দেখিছে তো এয়া এইখিনি কাপোৰ মই জাপি ল'লোঁ এতিয়া মানে একচুৱেলি মই কোচ দি লওঁ কাৰণ শ্বুটিঙত একো অসুবিধা নহয় তেনেকৈ কোচ দি ল'লে কৈছোঁৱেই আৰু এয়া অৰ্ণামেণ্টছ অলপ অলপ লৈছোঁ কিবাকিবি এয়া এইটো এটা বিৰাট ইম্পৰ্টেণ্ট বস্তু মোৰ কাৰণে মই বেলেগৰ বস্তু কেতিয়াও ইউজ নকৰোঁ এয়া এখন স্পা এখন স্পাঞ্চ আৰু এখন পাফ আৰু এখন গৰম দিনত খুবেই দৰকাৰ এনেকৈ থাকোঁ তো এয়া আৰু এইবিলাক লৈছোঁ অলপ অলপ লিপষ্টিক লৈছোঁ বেলেগৰ লিপষ্টিক ইউজ কৰাতকৈ নিজৰখিনি কৰাই দৰকাৰ বেছি তো এয়া লিপষ্টিক দেখিলে আপোনালোকে লিপষ্টিক এইটো খুব ধুনীয়া কালাৰ মোৰ নেইল পলিচটোৰ কালাৰ একেই তো আপোনালোকে মেকআপৰ ভিডিঅ' দিব দি আছে মই দিম আজি মই এইখিনি কৰিলোঁ আৰু কালি মোৰ ভিডিঅ' শ্বুটটো আছে তাৰপিছত মই সেইটো ব্লগো আপোনালোকক দেখুৱাম বুলি কৈছোঁ ঠিক আছে তেতিয়াহ'লে আজি এইখিনি মই এতিয়া থওঁ আৰু ইয়াৰিংছবিলাক অলপ অলপ দেখুৱাই দিওঁ এয়া ত' এয়া খুব ধুনীয়া এযোৰ ব্লু কালাৰ চ' তেনেকৈয়ে লৈছোঁ অৰ্ণামেণ্টছো লৈছোঁ কেঁচা গহনা লৈছোঁ এনেকৈ ভৰাই লৈছোঁ দৰকাৰ হ'লে কৰিঅ'গ্ৰাফাৰে যি পিন্ধিব দিয়ে তেনেকৈ পিন্ধিব লাগিব দুযোৰ কাপোৰ ল'ব দিছিলে কৰিঅ'গ্ৰাফাৰে চাদৰ মেখেলা কিন্তু মই বেছিকৈ লৈ লৈছোঁ কাৰণ কৰিঅ'গ্ৰাফাৰে গম পাব যে আমি কি পিন্ধিম কি নিপিন্ধোঁ কোনটো কালাৰ বেছি শ্বুট কৰিব গানটোৰ লগত যাব ত' গানটো খুবেই ধুনীয়া আপোনালোকক মই ইউটিউব ব্লগত দেখুৱাম ত' আজিৰ কাৰণে এই ভিডিঅ'টো মই ইয়াতেই সামৰণি মাৰিছোঁ প্লিজ যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰিব সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব লাইক কৰিব কমেণ্ট কৰিব আৰু প্লিজ অনুৰোধ জনাইছোঁ বেয়া কমেণ্ট নিদিব মোক ইয়াৰ আগৰ ভিডিঅ'ত কোনোবাই কোনোবাই কৈছে যে বা কাম নাই নেকি আপোনাৰ বা এনেকুৱা ধৰণৰ ভিডিঅ' চালে আমাৰ পেট নভৰে খুব বেয়া লাগে তেনেকুৱা কমেণ্টবিলাক পালে মই আপোনালোকক ধুনীয়াকৈ মোৰ মই যিটো গতিত চলি আছোঁ যেনেকৈ কৰি আছোঁ সেইখিনি মই আপোনালোকক দেখুৱাব চেষ্টা কৰোঁ আৰু আপোনালোকে কয় যে বা এইটো কালেকশ্যন দেখুৱাব এনেকুৱা ধৰণৰ কালেকশ্যন দিব
চাম কিন্তু মোক যদি বেয়া কমেন্ট দিয়ে ভাল নালাগে ন সেইকাৰণে প্লিজ কৈছোঁ অনুৰোধ জনাইছোঁ কোনেও মোক বেয়া কমেন্ট নকৰিব আৰু মোৰ চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰিব যি সকলে কৰিছে অলৰেডি ছাবস্ক্রাইব কৰিছে তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ টু লাভ ইউ বাই বাই।